মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি দশম শ্ৰেণী গণিতৰ অনুশীলনী 3.1 পাঠটোৰ কুৱেশ্যন নম্বৰ 8 কৰিব ওলাইছো। কুৱেশ্যন নম্বৰ 8 টো আমাক দিয়া আছে কি মানৰ বাবে তলৰ ৰৈখিক সমীকৰণ জোৰটোৰ এটা অদ্বিতীয় সমাধান থাকিব। 4x plus py plus 8 is equal 0 আৰু 2x plus 2y plus 2 is equal 0। অপশ্যন A দিছে যেতিয়া p is equal 4, B দিছে যেতিয়া p not is equal 4, C দিছে যেতিয়া p is equal -4 আৰু যেতিয়া p not is equal -4। আমি ইয়াৰ পৰা শুদ্ধ অপশ্যনটো বাছি উলিয়াব লাগিব। তে প্ৰথমতে আমি এই সমীকৰণ জোৰটো বহিত লিখি লওঁ। তে আমি ইয়াতে সমীকৰণ জোৰটো বহিত লিখি ললো। ইয়াতে x ৰ সহগটো a1, y ৰ সহগটো b1 আৰু 8 টো হ'ব c1। ঠিক সেইদৰে ইয়াতো x ৰ সহগ a2, y ৰ সহগ b2 আৰু এটো হ'ব c2। আমি সকলোৱে জানো যে যদি সমীকৰণ জোৰটোৰ এটা অদ্বিতীয় সমাধান থাকে তেনেহলে আমাৰ কন্ডিশনটো হৈছে a1/a2 not is equal b1/b2। তে আমি বহিত লিখি লওঁ যেহেতু জোৰটোৰ এটা অদ্বিতীয় সমাধান আছে এতেকে আমাৰ কন্ডিশনটো হ'ব a1/a2 not is equal b1/b2। ইয়াতে আমাৰ a1/a2 তাৰ মানে হৈছে 4/2 not is equal b1/b2 তাৰ মানে হৈছে b/2। আমি দুইফালে 2 কেনসেল কৰিব পাৰো। ইয়াত থাকিব 4 not is equal p। তো আমি ইয়াতে পাই গলো 4 not is equal p বা ইয়াক লিখা যায় p not is equal 4। গতিকে p not is equal 4 হৈছে আমাৰ শুদ্ধ অপশ্যনটো, অপশ্যন b। b টো আমাৰ হ'ব p not is equal 4। তো ইয়াতে আমাৰ অংকটো শেষ। এতিয়া আমাক কুৱেশ্যন নম্বৰ 9 টো দিয়া আছে তলৰ কোন কেইজোৰ সমীকৰণৰ অসীম সংখ্যক সমাধান থাকিব। ইয়াতে আমাৰ a b c d দিয়া আছে। আমি ইয়াৰ পৰা কোন কেইজোৰ সমীকৰণৰ অসীম সংখ্যক সমাধান আছে বাছিব লাগিব। তে আমি প্ৰথমতে a নম্বৰটো বহিত লিখি লৈছো। আমাক a নম্বৰটো দিয়া আছে 2x plus 3y is equal 6 আৰু 4x plus 6y minus 12 is equal 0। আমি ইয়াক প্ৰমাণ কৰি চাওঁ। আমি এই প্ৰথম সমীকৰণটো লিখিব লাগিব 2x plus 3y, এই 6 টো আমি বাওঁহাতে লৈ আহোঁ -6 হ'ব is equal 0 থাকিব। আৰু এই সমীকৰণটো আমি লিখি লওঁ 4x plus 6y minus 12 is equal 0। এতিয়া আমি a1/a2 উলিয়াওঁ। a1/a2 is equal a1/a2 তাৰ মানে 2/4 কাটাকাটি কৰিলে 2 গুণ 2 2 দুগুণ 4 তো 1/2 থাকিব। এবাৰ আমি b1/b2 উলিয়াওঁ। তে হ'ব 3/6 হ'ব। ইহঁতক 3ৰে 3 গুণ 3 3 দুগুণ 6 এটো 1/2 হ'ব। এবাৰ আমি c1/c2 উলিয়াওঁ। তে c1 মানে হৈছে ইয়াতে -6/-12 হ'ব। -6/-12 ইয়াতে মাইনাস মাইনাস কেনসেল যাব। 6ৰে 6 গুণ 6 6 দুগুণ 12 এটো 1/2 হ'ল। তে আমি ইয়াতে আটাইকেইটা 1/2 পালো। তে আমি লিখিব লাগিব এতেকে a1/a2 is equal b1/b2 is equal c1/c2। তে আমি সকলোৱে গম পাওঁ যে যদি a1/a2 is equal b1/b2 is equal c1/c2 হয় তেতিয়াহ'লে এই সমীকৰণজোৰৰ অসীম সংখ্যক সমাধান থাকিব। তে আমি লিখিব লাগিব এতেকে অসীম সংখ্যক সমাধান থাকিব। তে আমাক ইয়াত সুধিছিলে তলৰ কোন কেইজোৰ সমীকৰণৰ অসীম সংখ্যক সমাধান থাকিব। তে আমি পাই গলো ইয়াতে অপশ্যন এ ইয়াৰ অসীম সংখ্যক সমাধান থাকিব। এতিয়া আমি 2 নম্বৰটো চেক কৰি চাওঁ। 2 নম্বৰটো আমাক দিয়া আছে x plus y is equal 4 আৰু x minus y minus 2 is equal 0। ইয়াতে 4 টো এফালে লৈ আহোঁ মাইনাস হৈ যাব। ইয়াক আমি লিখিব লাগিব x plus y 4 টো বাওঁহাতে আহিলে -4 হ'ব is equal 0। আৰু এটো সমীকৰণ আছিলে x minus y minus 2 is equal 0। ইয়াতে a1/a2 is equal
x ৰ সহগু 1 ইয়াত x ৰ সহগু 1 তাৰ মানে 1/1 is equal 1 হ'ব b1/b2 is equal b1/b2 তাৰ মানে হৈছে y ৰ সহগ 1 আৰু ইয়াত y ৰ সহগ -1 গতিকে 1/-1 1/-1 গতিকে এটো -1 হ'ব তাৰ মানে আমাৰ কন্ডিশনটো হ'ব a1/a2 not is equal b1/b2 আৰু এই কন্ডিশন হলে অসীম সমাধান নাথাকে আমাক কৈছিলে তলৰ কোন কেইজোৰ সমীকৰণৰ অসীম সমাধান থাকিব ইয়াতে আমাৰ এই সমীকৰণজোৰৰ অসীম সমাধান নাথাকে ইহতৰ এটা অদ্বিতীয় সমাধান থাকিব এবাৰ আমি 3 নম্বৰটো কৰি চাম 3 নম্বৰটো আমাক দিয়া আছে ইয়াক আমি আৰহিত লিখিলো x - y 3 টো বাওঁহাতে আহিলে -3 হ'ব ইফালে 0 থাকিব এটো হ'ব x + y 7 টো বাওঁহাতে আহিলে -7 is equal 0 হ'ব এতিয়া আমি a1/a2 উলিয়াও a1/a2 তাৰ মানে x ৰ সহগু 1 ইয়াত x ৰ সহগু 1 তাৰ মানে 1/1 is equal এটো 1 হ'ব আৰু b1/b2 মানে হ'ব ইয়াত y ৰ সহগ -1 আৰু ইয়াত y ৰ সহগ +1 তাৰ মানে -1/+1 এটো হ'ব -1 তেমে এটা সমান নহয় তেমে লিখিব লাগিব a1/a2 not is equal b1/b2 তো এই কন্ডিশন হলে অসীম সমাধান নাথাকে গতিকে আমাৰ এটো অপচনো নহব এবাৰ আমি 4 নম্বৰটো চাম 4 নম্বৰটো আমাক দিয়া আছে x + y is equal 5 আৰু 2x - y is equal 3 ইয়াকো আমি আৰহিত লিখিলো x + y 5 টো বাওঁহাতে আহিলে -5 হ'ব আৰু ইয়াতো 2x - y আৰু 3 টো বাওঁহাতে লৈ আহিলে -3 হ'ব is equal 0 থাকিব এতিয়া আমি যদি এখিনি a1/a2 কৰো তেনেহলে a1 মানে x ৰ সহগ 1 আৰু ইয়াত x ৰ সহগ 2 তাৰ মানে 1/2 হ'ব 1/2 আৰু b1/b2 মানে হ'ব ইয়াত y ৰ সহগ 1 ইয়াত y ৰ সহগ -1 তাৰ মানে 1/-1 গতিকে এটো -1 এই কিটা যেহেতু সমান নহয় তেমে লিখিব লাগিব a1/a2 not is equal b1/b2 তো এই কন্ডিশনটো হলে এটা অদ্বিতীয় সমাধান থাকে গতিকে অসীম সমাধান থাকিব নোৱাৰে গতিকে আমি দেখা পালো যে a b c আৰু d ইহতৰ ভিতৰত মাত্ৰ এই a অপচনটোহে সত্য হ'ব এই সমীকৰণ দুটাৰহে অসীম সংখ্যক সমাধান থাকিব এতিয়া আমাক কোৱেশ্চন নম্বৰ 10 টো কৈছে এই প্ৰশ্নটোত উক্তি a সংক্ৰান্ত এটা বাক্যৰ পিছৰ যুক্তি r সংক্ৰান্ত আন এটা বাক্য দিয়া আছে উক্তি a আৰু যুক্তি r বিবেচনা কৰি তলৰ বিকল্পসমূহৰ পৰা শুদ্ধটো বাছি উলিওৱা উক্তি a দিছে আমাক সমীকৰণ 2x - 3y is equal 0 ৰ অসীম সংখ্যক সমাধান আছে আৰু যুক্তি দিছে আমাক দুটা চলকৰ এটা ৰৈখিক সমীকৰণে স্থানাংক সমতলত এডাল সৰল ৰেখা বুজায় তে প্ৰথমতে আমাৰ উক্তি a টো দিয়া আছে এই সমীকৰণটো দিয়া আছে 2x - 3y is equal 0 ইয়াক আমি লিখিলো এতিয়া আমি ইয়াক এনেকে লিখিব পাৰো 2x is equal এই -3y টো যদি খুহাতে লৈ যাও 3y হ'ব ইয়াক লিখা যায় x is equal 3y/2 এতিয়া যদি আমি এনেকে এখন তালিকা বনাও ইয়াত যদি আমি x ৰ মান ধৰো ইয়াত আমি y ৰ মান ধৰো এতিয়া যদি মই ইয়াতে y ৰ জায়গাত 0 লিখো তেনেহলে y ৰ ঘৰটোত লিখিব লাগিব 0 এতিয়া 3 আৰু 0 পূৰণ কৰিলে 0 হৈ যাব আৰু 0 ক 2 ৰে হৰণ কৰিলে x ৰ মানটো 0 হৈ যাব এবাৰ যদি মই y ৰ জায়গাত 2 ধৰো তেনেহলে y ৰ ঘৰটোত লিখিব লাগিব 2 এতিয়া 2 আৰু 3 পূৰণ কৰিলে 6 হ'ব আৰু 6 ক যদি 2 ৰে হৰণ কৰো 3 হ'ব আকৌ যদি মই y ৰ জায়গাত 3 ধৰো তেতিয়া হলে 3 আৰু 3 পূৰণ কৰিলে 9 হ'ব আৰু 9 ক যদি 2 ৰে হৰণ কৰো 4.5 হ'ব আকৌ যদি মই y ৰ জায়গাত 4 ধৰো তে 4 * 3 12 হ'ব 12 ক 2 ৰে হৰণ কৰিলে 6 হ'ব এনেকে মই y ৰ মান অসীমলৈকে ধৰি ধৰি গৈ থাকিব পাৰো আৰু y ৰ মান যদি মই এনেকে অসীমলৈকে ধৰি ধৰি গৈ থাকো তেনেহলে x ৰ মানো অসীমলৈকে পাই থাকিম গতিকে যদি এনেকুৱা দুটা চলক থকা এটা ৰৈখিক সমীকৰণ হয় তেনেহলে অসীম সমাধান থাকে 0,0 এটো এটা সমাধান 3,2 এটো এটা সমাধান 4.5,3 এটো সমাধান
6,4 এইটো সমাধান তেনেকৈ আমি অসীমলৈকে সমাধান পাই গৈ থাকিম যদিহে চলক দুটা থাকে তেনেহ'লে এইটো সত্য হ'ব উক্তি এটো আমাৰ সত্য হ'ব এতিয়া এই বিন্দুবিলাক 0,0 3,2 4.5,3 6,4 এই বিন্দুবিলাক আমি যদি এখন লেখ কাগজত বহুৱাই দিওঁ তেনেহ'লে সেই বিন্দুবিলাকৰ মাজেৰে এডাল সৰল ৰেখা অংকন কৰা যাব গতিকে ইয়াত আমাক দিয়াই আছে যে দুটা চলকৰ এটা ৰৈখিক সমীকৰণে স্থানাংক সমতলত তাৰ মানে গ্ৰাফত এডাল সৰল ৰেখা বুজায় এটো সত্য হ'ব কাৰণ এই বিন্দুবিলাক আমি লেখ কাগজত বহুৱাই দিলে এই বিন্দুবিলাকৰ মাজেৰে এডাল সৰল ৰেখা আঁকিব পাৰি গতিকে ইয়াতে আমাৰ উক্তি এও সত্য হ'ব আৰু যুক্তি আৰু সত্য হ'ব আৰু এই যুক্তিটোৱে উক্তিটোৰ শুদ্ধ ব্যাখ্যা বুজাইছে ইয়াত আমি লিখিব লাগিব উক্তি এ আৰু যুক্তি আৰ উভয়ে সত্য আৰু যুক্তি আৰ উক্তি এৰ শুদ্ধ ব্যাখ্যা এটোৱে আমাৰ এনসাৰ হ'ব